70 বছৰ গৰকা এগৰাকী প্ৰবীণ শিল্পী তাৰা হুছেইন। এইগৰাকী প্ৰবীণ শিল্পীৰ ঘৰ নলবাৰী জিলাৰ টিহু নগৰৰ 3 নং ৱাৰ্ডত। 70 দশকৰ পৰা নিজকে শিল্পকৰ্মৰ লগত ওতঃপ্ৰোতভাৱে জড়িত ৰাখি আজিও শিল্পী পেঞ্চনৰ পৰা বঞ্চিত তাৰা হুছেইন। 1968 চনত যাত্ৰা দলৰ লগত প্ৰথমতে জড়িত হৈ পৰিছিল এইগৰাকী শিল্পী। পৰৱৰ্তী সময়ত টিহু নাট্যকলা কেন্দ্ৰ আৰু মধুচন্দ্ৰা যান্ত্ৰিক থিয়েটাৰত জড়িত হৈ সুদীৰ্ঘ 46 বছৰ জড়িত হৈ আছিল। যাত্ৰাৰ পৰা ভ্ৰাম্যমান থিয়েটাৰ, তাৰ পাছত চলচ্চিত্ৰ জগতত অভিনয় কৰাৰ লগতে সাজসজ্জাৰ ডিজাইনাৰ হিচাপে জড়িত হৈ পৰিছিল। ইমানখিনি কৰ্মস্পৃহাৰ লগত নিজৰ বয়সকো নেওচি নিষ্ঠা সহকাৰে কাম কৰা শিল্পী অসমত তেনেই তাকৰ। ইমানৰ পাছতো যে এনে এগৰাকী শিল্পী চৰকাৰৰ শিল্পী পেঞ্চনৰ পৰা বঞ্চিত, পৰিয়াল পোহপাল দিবলৈ এতিয়া টিহু নগৰতে 70 বছৰ বয়সত তেওঁ কৰিব লগা হৈছে কঠোৰ সংগ্ৰাম। টিহু নগৰৰ 3 নং ৱাৰ্ডতে তেওঁ কৰিব লগা হৈছে দৰ্জীৰ কাম। শিল্পী পেঞ্চনৰ বাবে বাৰম্বাৰ আবেদন নিবেদন কৰাৰ পাছতো যেন আজিলৈ তেওঁ লাভ নকৰিলে শিল্পী পেঞ্চন। কেৱল মাত্ৰ বাতৰি কাকতত প্ৰকাশিত সেই সময়ৰ বাতৰিবোৰ বুকুত বান্ধিয়েই দিন পাৰ কৰিছে তাৰা হুছেইনে। 1968 চন তেতিয়া অসমৰ মঞ্চত খোলা মঞ্চ বুলি কয়, চাৰিওফালে খোলা, মাজতে মঞ্চখন, চাৰিওফালে মানুহ বহি থাকে। তাতে প্ৰথম অভিনয় কৰোঁ মই এটা দেহৰক্ষীৰ ভাৱত। যুদ্ধ চলি থাকে, সেনাপতি হাৰি যায়, হৰাৰ পিছত মোক কয় তাক বন্দী কৰা। তেতিয়া যায় মই তাক শিকলিৰে হাত তুমি বন্দী কৰি দিওঁ। সেই মোৰ প্ৰথম জীৱনত অভিনয় আৰম্ভ। তাৰপিছত 1972 চনত টিহু গান্ধী ভৱন, তেতিয়া শাকু নামৰ প্ৰফুল্ল বৰাৰ বৰ নামী নাটক এখন আছিল। তাত মোৰ লগ পাইছিলোঁ মোৰ টিহুৰ স্বনামধন্য প্ৰত্যেকৰে গুৰুজী যোগেশ শৰ্মাক। তেওঁৰ পৰিচালনাত মই সেই শাকুত গফুৰৰ চৰিত্ৰ অভিনয় কৰিছিলোঁ। আৰু তেতিয়া মই এনেকুৱা মানে ভাল লাগছিল, দৰ্শকৰ হাত চাপৰি, আৰু বহুতে মোক আহি মঞ্চত বাহ বাহ দিছিল। নামি যোৱাৰ পিছত বহুতে মোক ই মাতে সি মাতে, এই এইফালে আহক এইফালে আহক, খুব ভাল হৈছে। কিমান বছৰ আপুনি জড়িত হৈছিল অভিনয় জগতৰ সৈতে? মই 1968ৰ পৰা অৰ্থাৎ 1900 কোভিডৰ আগলৈকে মই জড়িত আছোঁ। কোভিডৰ পিছত মোৰ যাত্ৰাচলটো বন্ধ হৈ যায়। আজি 3 বছৰে তাক মই কটোৱা পৰা নাই। 3 বছৰ মই ঘৰত বহি আছোঁ। দৰ্জী কাম কৰি আছো, মই চলাই কাম কিবা কৰি চলি আছো, কিবা কৰি শিল্পী পেঞ্চনৰ বাবে আবেদন কৰিছিলা? 3-4 বাৰ কৰিছোঁ মই, পিছত মই কোনো ফল পোৱা নাই আজিলৈকে। কৰি আছোঁ 4 বছৰে কৰিলোঁ মই, কিন্তু একদম সঁহাৰি পোৱা নাই চৰকাৰৰ পৰা। অভিনয় কৰা সেই সময়ৰ পৰা ৰোমাঞ্চকৰ অভিজ্ঞতা আছে, বহুত আছে, এইবিলাক বহুত আছে ক'ব গ'লে। মই আপোনালোকৰ লখিমপুৰ পৰা আৰম্ভ কৰি ধুবুৰীলৈকে গৈছোঁ মই। সেই সময়ততো হেৰি কেইটা নাছিল নহয়, এই যাত্ৰা দলতে তম্বু টানি মই অভিনয় কৰোঁ। তম্বু মোৰ আছিল নিজা সৰু তম্বু, তাতে মোৰ ষ্টাফো সেই সময়ত ক'ব গ'লে উত্তৰ ভাৰত ভাল ষ্টাফ আছিল মোৰ। চিনাকি কোনোবা শিল্পী আছে? আপোনালোকে নিশ্চয় শুনিছে মিলিক কলিতাৰ নাম, তেখেতে শিল্পী আছিল মোৰ কলাকেন্দ্ৰত, এই মানে ভাল গ্ৰামাৰ বুলি ক'ব লাগিব। মহেন্দ্ৰ দাস, সৰ্বেশ্বৰ কলিতা, তাৰপিছত ৰমেশ বৰ্মন, তাৰপিছত আপোনাৰ শিয়ালমাৰী এজন আছিল ভৱেন তালুকদাৰ বুলি, বৰ ভাল অভিনয় কৰে। মানে ভাল ভাল সেই সময়ৰ যিমানখিনি ভাল অভিনেতা আছিল গোটেইখিনি মোৰ লগত আছিল টিহু কলাকেন্দ্ৰ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্য, ৰিপৰ্ট লোকেল 18।